নমস্কাৰ আপুনি চাই আছে বিয়লিৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী গোছলৈ গ্ৰেপ্তাৰ উপকাৰ্যবাহী বিষয়া ধৃত উপকাৰ্যবাহী বিষয়াজন হৈছে ইমতিয়াজ মণ্ডল দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰে ইমতিয়াজ মণ্ডলক মাংকচৰ জিলা পৰিষদৰ কাৰ্যালয়ত দুৰ্নীতি নিবাৰকে চলাইছিল অভিযান চৰকাৰী আঁচনি ৰূপায়ণৰ নামত লৈছিল উৎকোচ উৎকোচলৈ পুনৰ গ্ৰেপ্তাৰ হ'ল এজন বিষয়া এইবাৰ উপকাৰ্যবাহী বিষয়া গ্ৰেপ্তাৰ হ'ল ঘোষলৈ ধৃত উপকাৰ্যবাহী বিষয়াজন ইমতিয়াজ মণ্ডল দুর্নীতি নিবারকে গ্রেপ্তার করে ইমতিয়াজ মণ্ডলক মানকাসর জেলা পরিষদর কার্যালয়ত দুর্নীতি নিবারকে চলাইছিল অভিযান সরকারি আসনি রূপায়ণের নামত উৎকোচ লওয়ার অভিযোগ উত্থাপন হয়েছে অবশ্যই কিমান পরিমাণের উৎকোচ লৈছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই বর্তমান জেরা চলাই থকা হয়েছে ভ্রষ্টাচারী দুর্নীতিগ্রস্ত উপকার্যবাহী বিষয়া ইমতিয়াজক ইফালে পুনৰ জেৰাৰ সন্মুখীন হ'ব দুৰ্নীতিগ্ৰস্ত এ চি এছ সুকন্যা বৰা এইবাৰ কাৰাগাৰতে জেৰা চলাব তদন্তকাৰী বিষয়াই পূৰ্বৰ জেৰাৰ সময়ত বহু কথাই লুকুৱাইছিল সুকন্যা বৰাই 2021 চনত সুকন্যাই ব্যক্তিগত অসুবিধা দেখুৱাই দীৰ্ঘ সময় ছুটি লৈছিল কৰ্মচাৰী বিভাগে 64 দিনৰ ছুটি দিছিল সুকন্যাক এই ছুটিৰ বিষয়ে উত্তৰ দিব লাগিব সুকন্যাই কৰ্মচাৰী বিভাগত নাই সুকন্যাই বিদেশ ভ্ৰমণৰ বাবে কৰা ছুটিৰ আবেদন বিভাগীয় অনুমতি অবিহনে ভ্ৰমণ কৰিছিল বিদেশ ইতিমধ্যে পাসপোর্টখন লাভ করার পিছতে এই তথ্য সন্মুখলৈ আহিছে বহুবার বিদেশ ভ্রমণলৈ গৈছিল সুকন্যা বৰাই থাইলেণ্ডকে ধৰি বহু স্থানলৈ গৈছিল বিদেশৰ আৰু বিভাগীয় অনুমতি অবিহনে বিদেশলৈ যোৱাৰ অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে যি অভিযোগক কেন্দ্ৰ কৰি এইবাৰ কাৰাবন্দী হৈ থকা সুকন্যা কাৰাগাৰৰ ভিতৰতে তদন্ত চলাব জেৰা চলাব তদন্তকাৰী বিষয়াই পূৰ্বৰ জেৰাৰ সময়ত বহু তথ্যই লুকুৱাইছিল 2021 চনত সুকন্যাই ব্যক্তিগত অসুবিধা দেখুৱাই দীৰ্ঘ সময় ছুটি লৈছিল কৰ্মচাৰী বিভাগে 64 দিনৰ ছুটি দিছিল সুকন্যাক এই ছুটিৰ বিষয়ে উত্তৰ দিব লাগিব কৰ্মচাৰী বিভাগত নাই সুকন্যাই বিদেশ ভ্ৰমণৰ বাবে কৰা ছুটিৰ আবেদন অতীত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত বিৰিঞ্চি এটাৰ পিছত আনটো কলা অধ্যায় উন্মোচিত হৈছে এগৰাকী ভ্ৰষ্টাচাৰী এ চি এছ বিষয়া সুকন্যা বৰাৰ বিদেশ ভ্ৰমণক লৈ বিতৰ্কত এইবাৰ সুকন্যা নিশ্চয় জয়ন্ত যে এগৰাকী সুকন্যা বৰা আচলতে যেন কৈ থাকিল উৰকেনৰ পইণ্টৰ কাহিনী দেখা পোৱা গৈছিল প্ৰায় ছবাৰ জেৰাৰ সন্মুখীন হোৱাৰ পাছত অৱশেষত তদন্তকাৰী বিষয়ে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিছিল আৰু কাৰাগাৰত যিহেতু কাৰাগাৰত থকা সুকন্যা বৰাই বহু প্ৰশ্ন যিহেতু উত্তৰ দিয়া নাই সেইকাৰণেই তদন্তকাৰী বিষয়ে বিশেষ ন্যায়াধীশৰ আদালতত এখন আবেদন কৰিছিল যাতে সুকন্যা বৰাক গৈ কাৰাগাৰতে সোধা পোছা কৰিব পাৰে আৰু বিভিন্ন প্ৰশ্ন তথ্য যাতে সুকন্যাৰ মুখৰ পৰা তদন্তকাৰী বিষয়ে ল'ব পাৰে কিন্তু সেই আবেদনখন ইতিমধ্যে গ্ৰাহ্য কৰিছে আৰু প্ৰায় দুই এদিনৰ ভিতৰতে সুকন্যা কাৰাগাৰত গৈ তদন্তকাৰী বিষয়ে সোধা পোছা কৰিব আৰু এনেধৰণৰ তদন্তৰ মাজতে এটা পোহৰলৈ আহিছে যে 2021 বৰ্ষত 64 দিনৰ ছুটি লৈছিল পাৰ্চনেল বিভাগে এগৰাকী সুকন্যাক ছুটি দিছিল ব্যক্তিগত কাৰণ দেখুৱাই তেওঁ ছুটি লৈছিল কিন্তু সেই সময়ত আচলতে ক'ত গৈছিল কি গৈছিল সেই সকলোখিনি কথাও তদন্তকাৰী বিষয়ে এগৰাকী সুকন্যা বৰাক সুধিব আৰু দেখা পোৱা গৈছে যে সুকন্যা বৰাই যি আচলতে যিকোনো এগৰাকী বিষয়া যেতিয়া বিদেশলৈ যায় তেওঁ পাৰ্চনেল বিভাগৰ অনুমতি ল'ব লাগে আৰু সেই অনুমতি পোৱাৰ পাছতহে তেওঁ আচলতে বিদেশ ভ্ৰমণ কৰিব পাৰে কিন্তু এগৰাকী সুকন্যা বৰাৰ 2015 চনৰ পৰা 2023 তেওঁ নিলম্বন হোৱা পৰ্যায়লৈকে তেওঁ বিদেশলৈ যোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ অনুমতি লোৱা নাই বিভাগীয়ভাৱে গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে যে তেওঁ সকলো নিয়ম আচলতে উলংঘা কৰি বিদেশ ভ্ৰমণ কৰিছিল কিন্তু সেই বিদেশ ভ্ৰমণ কৰা তথ্য ইতিমধ্যে তদন্তকাৰী বিষয়ে লাভ কৰিছে ক'ত ক'ত গৈছিল সেইসমূহ ইতিমধ্যে লাভ কৰিছে গতিকে এই ক্ষেত্ৰত আৰু তেওঁ নগদ ধনৰ ক্ষেত্ৰত বা অন্য কি কি সম্পত্তি তেওঁৰ নামত আছে আৰু কি কি সম্পত্তি তেওঁৰ সম্পত্তি আনৰ নামত আছে সেই বহুখিনি তথ্য যিহেতু লাভ কৰা নাই সেই তথ্যখিনি বিচাৰিয়েই তদন্তকাৰী বিষয়ে কাৰাগাৰত গৈ জেৰা চলাব সুকন্যা বৰাক আৰু দেখা পোৱা গৈছে যে সুকন্যা বৰা যেতিয়া কাৰাগাৰলৈ গৈছিল তেতিয়াৰ পৰাই তেওঁ প্ৰায় 15-20 দিনৰ মূৰে মূৰে তেওঁ যেতিয়াই তেওঁ তাৰিখ পৰিচয় কেছত তেতিয়া অৰ্থাৎ এই তদন্ত প্ৰক্ৰিয়াত সহযোগিতা আগবঢ়োৱা নাই সুকন্যাই এতিয়াও ইয়াৰ পূৰ্বে গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বে বিৰিঞ্চি প্ৰতিদিনৰ খবৰ আপুনি আমাক জনাই আহিছিল বহুবাৰ জেৰা কৰা হৈছিল বহু তথ্য উদঘাটন কৰা হ'ল বহুখিনি তথ্য বাকী ৰৈ গ'ল উদঘাটন কৰিবলৈ অৰ্থাৎ তদন্ত প্ৰক্ৰিয়াত সহযোগিতা আগবঢ়োৱা নাই সুকন্যা বৰাই নিশ্চয় জয়ন্ত যে আচলতে যিখিনি সময়ত তেওঁ 6-7 বাৰ যেতিয়া জেৰাৰ সন্মুখীন হৈছিল তেতিয়া তেওঁ বহু কথাই তেওঁ মনত নাই বা তেওঁক এই যিকোনো কথা গম নাপাওঁ বুলি যে তদন্তকাৰী বিষয়াক তেওঁ চালে বেৰে কোবাই আচলতে তেওঁ সাৰিব খুজিছিল কিন্তু দেখা পোৱা গৈছে তেওঁ যিহেতু এই মুহূৰ্তত তেওঁ জামিনৰ বাবে আবেদন কৰিছে জামিন আবেদনো তেওঁ প্ৰায় দুবাৰ নাকচ হৈছে আৰু দেখা পোৱা গৈছে যে এইবাৰ যিহেতু তদন্তকাৰী বিষয়াই তেওঁক জেৰা কৰিবলৈ যাব কাৰাগাৰ তেতিয়া আচলতে সুকন্যা বৰাই কি ধৰণৰ
অচিলা লয় বা কি ধৰণৰ অচিলা দেখুৱায় তেওঁ কি ধৰণৰ যিহেতু তেওঁ যথেষ্ট চতুৰ এইবাৰ তদন্তকাৰী বিষয়াই কি কি তথ্য তেওঁ মুখৰ পৰা উলিয়াব পাৰে সেয়াও যথেষ্ট প্ৰশ্ন আছে কিয়নো এগৰাকী সুকন্যা বৰাই হয়তো তেওঁ শাৰীৰিক অসুস্থতাৰ ভাও জুৰিব পাৰে বা বিভিন্ন ধৰণৰ অজুহাত দেখুৱাই হয়তো তদন্তকাৰী বিষয়াৰ যিসমূহ প্ৰশ্ন সেই প্ৰশ্নসমূহ উত্তৰ দিয়াৰ পৰা বিৰত থকাৰ যথেষ্ট সম্ভাৱনা আছে ধন্যবাদ বীৰিঞ্চি ধন্যবাদ জনাইছো আপোনাক এই তদন্তত এই জেৰাত কি কি কথা প্ৰকাশ পায় সেয়া লক্ষণীয় হ'ব মুঠৰ ওপৰত বিদেশ ভ্ৰমণকে ধৰি সম্পত্তিৰ বহুখিনি তথ্য এতিয়াও লাভ কৰিবলৈ বাকী আছে তদন্তকাৰী আৰক্ষীয়ে